Everyone, hello guys. Welcome to another more innovative video. Le, akha koro, apnalo bohot beshi bhale asse. Aru bortoman baru moyo bhale asu. Aru aji mane loye nisu aru video to. Anim bolite neke bhavan asilo. Mane potokke heya duta box dekhise duta box ote humai asse. Aru aji video to hobo je earring collection ba jewellery collection tenokwa type ote hobo. Hokolwe share kore bhabisu moyo share koru. Protitu kotha protitu bostu share koru jetia ekhinu share koi du. Asolte moi share korim bole bhavan asilo. Aji mane dhuniya koi mane hokolu khini sizil logalo mane মানে ভাগ ভাগকে থৈ দিছো আৰু দুটা টেমাত ভৰাই পিনি এটা এটো সো ভাবিছো আপোনালোকক দেখাও আৰু কেনেকুৱা লাগিছে কমেন্ট কৰি জনাবল নাপাহৰিব আৰু একটো যদি নতুন ভিউৱাৰ সকলে চাই আছে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি কাখত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থাকা তেতিয়া মই আহিব লাগে নতুন নতুন ভিডিঅ' বিলাক পাই থাকিব আৰু আজি ভিডিঅ'টো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাবল নাপাহৰিব এতিয়া বলক তেতিয়া হলে মোৰ ভাগৰ আৰিং আৰু জুৱেলাৰি কালেকচনখিনি চাওঁ তেতিয়া হলে বলক ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব প্রথমতে মই এইটো পাই লওঁ ইয়াতে আছে আৰু এজু এজুকে দেখাই থাকিম সকলো যুগ সকলোখিনি চাই থাকিব প্ৰথম আৰিংযু হৈছে প্ৰথম ফুলেযু এজু চক এজু মোৰ বহুত ভাল লাগে আৰু ইয়াৰ দামো বহুত কমটি হয় এজু দেখিছে আৰু এই ফুলেযু মোৰ পিন্ধা দেখিছে চাকে মই পিন্ধিছোঁ এজু মোৰ বহুত ভাল লাগে আৰু এই ফুলেযুৰ দাম হৈছে তিনেই কমটি দাম এজু বহুত বছৰ হ'ল মোৰ কিনা ফুলেযোৰ বহুত ভাল লাগে আৰু ইয়াৰ দাম হৈছে অনলি 40 আৰু এই ফুলেযোৰ মই কিনিছিলোঁ ক'ত কিনিছিলোঁ হাওৰাঘাটত কিনিছিলোঁ মানে মই আমাৰ দাদাহে য'ত থাকে তাত কিনিছিলোঁ এযোৰ কেনেকুৱা লাগিছে জনাব এযোৰ হৈছে এক নম্বৰ যোৰ তাৰপিছত দুই নম্বৰযোৰ হৈছে এযোৰ জুমকা লগা এযোৰ দেখিছে আৰু এযোৰ দাম কমটি এযোৰ লৈছিলোঁ 50 rupees কেনেকুৱা লাগিছে জনাবল নাপাহৰিব এযোৰ হৈছে দুই নম্বৰযোৰ তাৰপিছত তিনি নম্বৰযোৰ হৈছে এযোৰ অৰেঞ্জ কালাৰ হেৰি আছে এযোৰ তিনি নম্বৰযোৰ কেনেকুৱা লাগিছে এযোৰযোৰ জনাব এযোৰ তিনি নম্বৰযোৰ তাৰপিছত চাৰি নম্বৰতে হৈছে এযোৰ দেখিছে আৰু এযোৰ ফুলিযোৰ আৰু ইয়াৰ লগত আছে এডাল চেইন আছে এডাল চেইনডাল আৰু এযোৰ ফুলিযোৰ এযোৰ বহুত কম দামী হয় বেছি দাম লোৱা নাই এযোৰৰ প্ৰাইচ হৈছে অনলি 160 rupees লৈছোঁ এযোৰ ফুলিযোৰ আৰু এডাল চেইনডাল এযোৰ কেনেকুৱা লাগিছে জনাব নাপাহৰিব এয়া হৈছে চাৰি নম্বৰ এইটো ছেট হয় নম্বৰতে হৈছে এযোৰ জুমকা আছে ৰিং হয় ৰিঙত জুমকা আছে এই ফুলিযোৰ মোৰ ভাল লাগে একচুৱেলি মই পিন্ধি নাই দেখুওৱা এনেকৈ দেখাই দিছোঁ এযোৰ কেনেকুৱা লাগিছে জনাব নাপাহৰিব আৰু এযোৰ লৈছিলে 50 rupees 50 লৈছোঁ একচুৱেলি মোৰ কালাৰ যোৱা নাই কিন্তু দিনো হ'ল আৰু বহুত পিন্ধাও হ'ল এযোৰ লৈছিলে 50 তাৰপিছত আন এযোৰটো কৈছোঁ দেখাইছিলোঁৱে সেইদিনা মই পিন্ধিছিলোঁ চ' এযোৰ কেনেকুৱা লাগিছে জনাব নাপাহৰিব এযোৰ দিছিলে মোক 90 এযোৰ ছয় নম্বৰ হ'ল তাৰপিছতে আৰু এটা ছেট আছে এইটো আৰু এই ছেটটো মই ক'ৰপৰা লৈছিলোঁ এইটো ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ হা এডাল হৈছে চেইনডাল এডাল চেইনডাল হয় আৰু বহুত ধুনীয়া হয় প্ৰাইচটো বহুত কমটি এয়া হাতত এডাল দিছিলে বেটলেছ আৰু ৰিংযোৰ এযোৰ এই ৰিংযোৰ মই বহুতবাৰ পিন্ধিছোঁ এযোৰ ৰিংযোৰ এই ফুলিযোৰ ভাল লাগে ফুলিযোৰ ভাল লাগে আৰু চেইনডালো ভাল হয় চেইনডাল বহুত পাতলা হয় একচুৱেলি মই চেইনডাল বেছি নাই পিন্ধা বাৰু এডালো বেছি পিন্ধা নাই ফুলিযোৰহে পিন্ধিছোঁ এইটো ছেটটো আৰু ইয়াৰ প্ৰাইচটো বহুতেই কম 120 মই ইমান ধুনীয়া এটা ছেট পালোঁ এইটো মই ফ্লিপকাৰ্টৰ পৰা লৈছিলোঁ 120 লৈছিলোঁ ডেলিভাৰী নাছিলে ডেলিভাৰী ফ্ৰী আছিলে আৰু 120 পাইছিলোঁ মই ফুলি এযোৰ নেকলে এডাল চেইনডাল আৰু এডাল বেটলেছ এযোৰ কেনেকুৱা লাগিছে জনাবল নাপাহৰিব
Sir, ezur ke number hobo somobhob 8 number hobo neki ezuring aring ezur loisilu ezur kenoka laise janabal na pahoribo ezur moi 50 rupees te loisilu 50 only 50 loisu dhuniya hoy fulizur lua din hol oboise kintu eku beya hua nai ezur moi pindhisu kebabaru pindha hoise ezur kenoka laise janabal na pahoribo tar pisot anezu hoise ezur ring baru e ring jumoi pindhiye thako tothapi tu dekhai disu ezur pathor ase ene dhorone Ezur moi 40 rupees or less. Ezur 40 rupees or less. Tarpisot anezur ezur. E fulizu actually my besti pindha nai. Ezur kenoka laise jabal na pahoribo. Ezur moi 50 rupees or de kinisilu. Sob mane mur besti bhag 50 rupees or de kina hoy fully. Ezur kenoka laise janabal na pahoribo. Tarpisot anezur hoise ezur. Ezur pinho baru khub kom pinhu ezur muk baru gift dia hoy so kiman losle ki kotha moi na janu so ezur kenoka laise janabo na pahoribo ki ezur dekhalu mane dekhalu aru kezur dekhalu tar pisar an ezur ezur horu hoy top mane ezur Ezu Kesahunor ne Ohomia Gohona Bolikoi, Ezu Kenokalis Naval Napa Horibo, Ezu Ezu, Trapison, Aru Ezu Horu top Maneman Dangon Hoyo, simple Ezu Ezur Ezur Kenokalis Naval Napa Horibo, Ezur Trapison, Aru Ezur Ezur Ezu come simple hoy. এজু কিমান আছেলে কি একজু পাহৰি থাকিলু বাৰু এজু এজু এটা সেট আছেলে এটো বহুত সিম্পল হয় এটো দেখিছে এডাল সেন্ডাল হয় আৰু ফুলিজু এনেকুৱা আছেলে এই লকেটৰ ষ্টাইলৰ আছেলে ফুলিজু একচুৱেলি মই কটছলো ইয়াত নাই মানে ইয়াত হুমাই আছে বুলি ভাবিছিলু সো ইয়াত নাই ফুলিজু ইয়াৰ লগৰ এনেকুৱা কেনকালেছে জানিব এটো সিম্পল হয় আৰু মই কৈছিলু যেহেতু সাফা কৰোতে মানে কবাত হুমাই আছে হয়তো আৰু মান মোৰছত ইমান গেজুই আছেলে যেহেতু মই কৈছুৱে সাফা কৰি মানে সিজিল কৰি জাপিব লৈছিলু তেনকাতে মনত পৰিলে যে শেয়ার কৰি দিওঁ বুলি সো তেনেকে দেখালো আৰু কবাত কবাত আছে একচুৱেলি মই বেছি ভাগ ৰিঙে পিনহু বাৰু আৰু এবিলাক ফুলেও পিনহু কবাত কিবা কিবি হলে মানৰ পিনহি যাও এনেটো পেনা নহয় তথাপিটো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু যদি নতুন ভিউয়ারসকলে চাই আছে এতিয়া প্লিজ চেনেলটো সাবস্ক্রাইব কৰি থৈ যাবলৈ একেবাৰে নাপাহৰিব আৰু আজিলে বাই বাই হৰু ভিডিওটো আগবঢ়ালো যদি ভিডিওটো চাই ভাল পাই লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিব নাপাহৰিব নতুন এটা ভিডিও হৈতে আকৌ লগ পাম তেতিয়ালৈকে সকলো ভালে থাকক আজিলে বাই বাই